নমস্কার নিউজ 18 ৰ ফেচবুক পেজলৈ স্বাগতম জনাইছো মই প্ৰিয়াঙ্কা আজি আমি কব খুজিছো এক বিশেষ সমীক্ষাৰ কথা এই সমীক্ষা অনুসৰি বিশ্বৰ টপ 10 মডেল কোন হয় কাৰ নাম চৰচালৈ আহে বিশ্বৰ ভিতৰতে 10 গৰাকী সুন্দৰী মডেল বুলি কলে হেউতিয়া কৈ বিভিন্ন সমীক্ষা সৌন্দৰ্য আৰু প্ৰজ্ঞা বিবেচনা কৰি চৰচাত আহিছে এই 10টা বিশেষ নাম আৰু এই সমীক্ষাৰ প্ৰথম স্থানত অৰ্থাৎ শীৰ্ষ স্থানত থকা মডেল গৰাকী হৈছে আমেৰিকাৰ লস এঞ্জেলছৰ কেণ্ডেল জেনাৰ মাত্ৰ 14 বছৰ বয়সতে মডেলিং জগতত ভৰি দিয়া কেণ্ডেল জেনাৰৰ বাৰ্ষিক উপাৰ্জন হৈছে 18 মিলিয়ন ডলাৰ এই সমীক্ষা অনুসৰি দ্বিতীয় স্থানত থকা মডেল গৰাকী হৈছে আমেৰিকাৰে আৰু আমেৰিকাৰ লস এঞ্জেলছৰে জিজি হাদিদৰ নাম আহিছে দ্বিতীয় স্থানত জিজি হাদিদৰ বাৰ্ষিক উপাৰ্জন হৈছে 11 মিলিয়ন ডলাৰ তৃতীয় স্থানত থকা মডেল গৰাকী হৈছে এমিলিও হাৰা এমিলিও হাৰাৰ জন্ম হৈছিল লণ্ডনত কিন্তু মডেল হিচাপে প্ৰতিষ্ঠিত লাভ কৰে আমেৰিকাতহে এগৰাকী অভিনেত্ৰী হিচাপেও প্ৰতিষ্ঠিত এমিলিও হাৰাৰ বাৰ্ষিক উপাৰ্জন হৈছে 8 মিলিয়ন ডলাৰ বিশ্বৰ টপ 10 মডেলৰ চতুৰ্থ নম্বৰত থকা মডেল গৰাকী হৈছে টেইলৰ হিল মাত্ৰ 14 বছৰ বয়সতে টেইলৰ হিলে খোজ দিছিল মডেলিং জগতত আৰু কেইবাটাও জনপ্ৰিয় বিখ্যাত ব্ৰেণ্ডৰ সৈতে জড়িত টেইলৰ হিলৰ বাৰ্ষিক উপাৰ্জন হৈছে 8 মিলিয়ন ডলাৰ পঞ্চম স্থান লাভ কৰা মডেলগৰাকী হৈছে কিম কাৰ্ডেশিয়া নামেই যাৰ পৰিচয় অতিকৈ সুন্দৰী আৰু অতিকৈ জনপ্ৰিয় কিম কাৰ্ডেশিয়া এগৰাকী টিভি পাৰ্চনেলিটি হিচাপেও জনপ্ৰিয় কিম কাৰ্ডেশিয়া কিম কাৰ্ডেশিয়াৰ বাৰ্ষিক উপাৰ্জন হৈছে 7 মিলিয়ন ডলাৰ ছয় নম্বৰ স্থান লাভ কৰিছে লণ্ডনৰ তাৰা ডেলিভেঞ্জে বিশ্বৰ বিভিন্ন ঠাইত ৰেম্পত ভৰি দি তাৰাই সকলোৰে মাজত চাঞ্চল্যৰ সৃষ্টি কৰিবলৈ সক্ষম হৈছে তাৰাৰ বাৰ্ষিক উপাৰ্জন হৈছে 9 মিলিয়ন ডলাৰ তালিকাৰ 7 নম্বৰ স্থানত থকা আন এগৰাকী সুন্দৰী মডেল হৈছে বেলা হাদিদ বেলা হাদিদটো হৈছে আমেৰিকান মডেল আমেৰিকাৰ ৱাশ্বিংটন ডিচিত জন্মগ্ৰহণ কৰা বেলা হাদিদ হৈছে ডিঅৰ মেকআপৰ ব্ৰেণ্ড মডেল বেলা হাদিদৰ বাৰ্ষিক উপাৰ্জন হৈছে 9 মিলিয়ন ডলাৰ এই তালিকাৰ 8 নম্বৰ স্থান দখল কৰিবলৈ সক্ষম হৈছে হাংগেৰী মডেল বাৰবাৰা পেলভিনে বিশ্বজুৰি অতিকৈ জনপ্ৰিয় বাৰবাৰা পেলভিনে বছৰি উপাৰ্জন কৰিবলৈ সক্ষম হৈছে 10 মিলিয়ন ডলাৰ 9 নম্বৰ স্থান দখল কৰিবলৈ সক্ষম হৈছে অষ্ট্ৰেলিয়াৰ মডেল মিৰাণ্ডা কেৰে মাত্ৰ 13 বছৰ বয়সতে মডেলিং জগতত ভৰি দি বহু চাঞ্চল্যৰ সৃষ্টি কৰিছে মিৰাণ্ডাই মিৰাণ্ডা কেৰে বৰ্তমান বহু ব্ৰেণ্ডৰ ব্ৰেণ্ড এম্বেচাডৰ 10 নম্বৰ স্থান লাভ কৰিবলৈ সক্ষম হৈছে আমেৰিকাৰ মডেল কেয়া জৰ্ডান গাখাৰে 2014 চনত মডেলিং জগতত ভৰি দিয়া কেয়া বৰ্তমান জনপ্ৰিয় হৈ পৰিছে সমগ্ৰ বিশ্বজুৰি আৰু কেয়াৰ আছে এটা বিলাসী ফেশ্বন ষ্টুডিঅ'